খোপাত কপৌ ফুল, দুহাতত জেতুকাৰ বুল, উগুল থুগুল মোৱানেটি লৈ দুভৰিৰ গিৰিপনীৰে বিহুতলি কপাবলৈ সাজু নাচনী। বহাগ মানেই ঢোলৰ শব্দ, বহাগ মানেই পেপাৰ কিৰিলি, বহাগ মানেই কপৌ ফুল, বহাগ মানেই নাচনীৰ দুহাতত জেতুকাৰ বুল। মাত্ৰ এদিন বাকী হেঁপাহৰ ৰঙালী বিহুলৈ। ৰঙৰ ৰঙালী উজ্জীৱিত নাচনীৰ হাতৰ জেতুকাৰ বুলেৰে গছৰ ডালত কুঁহিপাত আৰু ঢোলৰ ঘুমনি পেপাৰ কিৰিতি মাতত নাচনীৰ গা সাতখন আঠখন। পৰম্পৰাগতভাৱে জেতুকাৰ বুলেৰে দুহাত ৰাঙলী কৰি বিহু মাৰিবলৈ সাজু নাচনীসকল। ওৰাঙৰ পাউৰী ফুটাৰ গাভৰু হাতে এনেদৰেই জাক পাতি এফাকি বিহুজুৰি ছিঙিছে জেতুকাৰ পাত। পতাত জেতুকাৰ পাত পিহি দুহাত ৰাঙলী কৰাত ব্যস্ত গাভৰু নাচনীসকল। প্ৰাণৰ বহাগ, জেতুকা আৰু নাচনীৰ এক অবুজ সম্পৰ্ক, সেয়াই ফুটি উঠিল এই মনোমোহা দৃশ্যত। বিহু নাচিম আৰু বিহু হুঁচৰি গাম। এক বহাগৰ দিনাখন আমি ঘৰে ঘৰে হেৰি বিহু উদযাপন, বিহু ঘৰে ঘৰে হুঁচৰি মাৰিবও যাওঁ আৰু গৰু বিহু পালন কৰা হয়। পচৰি লোৱা হয়, গাঁৱৰ মানে ছোৱালীখিনি আৰু মহিলাখিনি একগোট হৈ একোখন ঘৰত আমি লগ হৈ একেলগে জেতুকাৰ বুল লগাওঁ। গামোচাৰ ভাজত চেনাই লৈ মৰমবোৰ সাঁচি জেতুকা বুলীয়া দুহাতেৰে বিহুতলিত চেনাইক কাষলৈ মাতিবলৈ সাজু নাচনী। বহাগে মাতে, বিৰিখে হাঁহে, নাচে নাচনীৰ জেতুকা পুলীয়া দুহাত। ওৰাঙৰ পৰা নিপজ্যোতি বৰুৱাৰ প্ৰতিবেদন, ঈশান নিউজ।